অকমান্য শিক্ষামন্ত্রী রনোজ বেগুন শিক্ষা বিভাগ হয় অসম চৰকাৰে গণিত আৰু বিজ্ঞান বিষয়টো নবম শ্ৰেণীলৈকে ইংৰাজী মাধ্যমত অধ্যয়ন কৰাবলৈ বা পাঠদানৰ ব্যৱস্থা কৰাৰ যি সিদ্ধান্ত লৈছে তাৰ তীব্ৰ বিৰোধিতা কৰিছে সদৌ অসম ছাত্ৰ সন্থাই আৰু এই সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানমৰ্মে আজি শিৱসাগৰতো শিৱসাগৰ আঞ্চলিক ছাত্ৰ সন্থাই অসম চৰকাৰৰ এই সিদ্ধান্তৰ বিৰুদ্ধে আজি চাইকেল ৰেলী উলিয়াইছে। মই দেখুৱাইছোঁ এয়া তেওঁলোকে চাইকেলত পোষ্টাৰ আৰু এই ধৰণে উলিয়াইছে যে অসমীয়া মাধ্যম তথা মাতৃভাষা মাধ্যম বিৰোধী সিদ্ধান্ত চৰকাৰে বাতিলৰ দাবী জনাইছে। বিশেষকৈ অসমত যিবিলাক আচলতে মিচিঙেই হওক কাৰোবাৰ হয়তো মিচিং ভাষা মাতৃভাষা হ'ব পাৰে অসমীয়া হ'ব পাৰে সেইদৰে বড়ো হ'ব পাৰে গতিকে মাতৃভাষাৰ যিবিলাক মাতৃভাষাতে যাতে সেই পাঠ্যক্ৰমসমূহ পাঠদানৰ ব্যৱস্থা কৰে তাৰ বাবে তেওঁলোকে চাইকেল ৰেলী উলিয়াইছে। ইয়াৰ পূৰ্বেও কেইবাটাও কাৰ্যসূচী গ্ৰহণ কৰিছিলে কিন্তু তাৰপিছতো তেওঁলোকৰ অসম চৰকাৰে সিদ্ধান্ত বাতিল কৰা নাই। মই বৰ্তমান সদৌ অসম ছাত্ৰ সন্থাৰ কাৰ্যনিৰ্বাহক সদস্য সমীৰণ ফুকন আছে, কি ক'ব? অসম চৰকাৰে এই সিদ্ধান্ত হঠকাৰী। মাতৃভাষা মাধ্যমত যি সময়ত ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে কৈছে যে মাতৃভাষা মাধ্যমত তেওঁলোকে শিক্ষা প্ৰদানৰ পোষকতা কৰিছে আৰু এই সিদ্ধান্তৰ বিৰোধিতাৰে অসম চৰকাৰখনে তেওঁলোকে গণিত আৰু বিজ্ঞানৰ যি বিষয় এই বিষয়কেইটা ইংৰাজী ভাষাত পাঠদান কৰাৰ ব্যৱস্থা কৰিছে। এই বিষয়টো আচলতে এটা অবুজ হাতৰ আৰু চৰকাৰে এই সিদ্ধান্ত প্ৰত্যাহাৰ নকৰা পৰ্যন্ত সদৌ অসম ছাত্ৰ সন্থা আমি বদ্ধপৰিকৰ যে আই মুখৰ মাত হৈ নিবৰ কাৰণে আমি কাকো নিদিওঁ আৰু চৰকাৰে এই হঠকাৰী সিদ্ধান্ত প্ৰত্যাহাৰ কৰিব লাগিব। তেওঁলোকৰ যি আকুৰ্গুৰ স্থিতিৰ পৰা তেওঁলোক আঁতৰি আহিব লাগিব আৰু অতি শীঘ্ৰে তেওঁলোকে যদি এই সিদ্ধান্ত সন্দৰ্ভত তেওঁলোকে পুনৰ বিবেচনা নকৰে সদৌ অসম ছাত্ৰ সন্থাই ইয়াতকৈ অধিক কঠোৰ জংগী আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিবৰ কাৰণে বাধ্য। যে যি সময়ত এই ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী ডাঙৰীয়াই মেডিকেল ইঞ্জিনিয়াৰিং শিক্ষা মাতৃভাষা মাধ্যমত পঢ়োৱাৰ কথা কয় সেই সময়ত অসম চৰকাৰখনে আমাৰ গণিত আৰু ইংৰাজী বিষয়টো তৃতীয় শ্ৰেণীৰ পৰা প্ৰথম অৱস্থাত আৰম্ভ কৰিলে এতিয়া ষষ্ঠ শ্ৰেণীৰ পৰা নৱম শ্ৰেণী পৰ্যন্ত তেওঁলোকে মাতৃভাষা মাধ্যমৰ পৰিৱৰ্তে ইংৰাজীত পাঠদানৰ ব্যৱস্থা কৰিছে। এই সিদ্ধান্ত কেতিয়াও গ্ৰহণ কৰা নহ'ব আৰু অসমবাসী ৰাইজক আমি আহ্বান জনাইছোঁ এই সিদ্ধান্তৰ বিৰুদ্ধে সকলোৱে মাৰ বান্ধি থিয় দিব লাগে আৰু চৰকাৰে এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিব লাগে। কি ক'ব? সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত অসম চৰকাৰে যি মাতৃভাষাৰ বিৰুদ্ধে যি সিদ্ধান্ত গ্ৰহণ কৰিছে কেবিনেটত সেই সিদ্ধান্তৰ প্ৰত্যাহাৰৰ দাবীত আজি সমগ্ৰ অসমৰ লগতে শিৱসাগৰ আঞ্চলিক ছাত্ৰ সন্থাই আমি চাইকেল ৰেলী আজি চাইকেল সমদল উলিয়াইছোঁ। ইয়াৰ জৰিয়তে আমি অসম চৰকাৰক দাবী জনাব বিচাৰিছোঁ যে মাতৃভাষা মাধ্যমৰ তেওঁলোকে যি বিৰোধিতা কৰিছে ষষ্ঠ শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান ভাষাত যি ইংৰাজী মাধ্যমত পঢ়ুৱাবলৈ ইতিমধ্যে নিৰ্দেশ প্ৰদান কৰিছে এই সিদ্ধান্ত অতি শীঘ্ৰে বাতিল কৰক, অন্যথা আমি সদৌ অসম ছাত্ৰ সন্থাই ইয়াতকৈ জংগী আন্দোলনৰ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম। এয়া মই দেখুৱাইছোঁ তেওঁলোকে চাইকেল ৰেলী উলিয়াইছে, এয়া অসম চৰকাৰৰ মাতৃভাষা মাধ্যম বিৰোধী সিদ্ধান্ত প্ৰত্যাহাৰ কৰক এই শ্ল'গান লিখি তেওঁলোকে দেখিছে চাইকেলত আহি এয়া শিৱসাগৰ চহৰত সমদল উলিয়াইছে শিক্ষামন্ত্ৰী ৰনোজ পেগুৰ হুঁচিয়াৰ শিক্ষামন্ত্ৰী ৰনোজ পেগু হাই হাই এই ধৰণৰ শ্ল'গান দি তেওঁলোকে মই দেখুৱাইছোঁ শিৱসাগৰ চহৰত এইধৰণেই আজি চাইকেল ৰেলী উলিয়াই অসম চৰকাৰক সেই সিদ্ধান্ত বাতিলৰ দাবী জনাইছে।